এটা ব্রিজৰ একদম স্টার্টিং পইণ্টত ৰখি আছো হাই এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আজি আমি আহি উপস্থিত হৈছোহি বগীবিল দলঙৰ ওপৰত হয় মোৰ পিছত আপোনালোকে দেখা পাইছে বগীবিল ব্ৰিজ 2002 চনৰ পৰা কনষ্ট্ৰাকশ্যন হৈ থকা বগীবিল ব্ৰিজৰ কাম আজি সম্পূৰ্ণ হ'ব হৈছে এখন আপোনালোকে জানি থ'ব এখন দ্য লংগেষ্ট ৰেল ৰোড ব্ৰিজ ইন ইণ্ডিয়া এণ্ড দ্য ছেকেণ্ড ইন এছিয়া দিছ ব্ৰিজ ইজ গোয়িং টু বি ইনাগুৰেটেড চুন বাই আৱাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী অন 25th December 2018 দিছ ব্ৰিজ ইজ এৰাউণ্ড 4.94 কিলোমিটাৰ্ছ এণ্ড ইট কানেক্টছ টু ডিষ্ট্ৰিক্টছ অফ আছাম ৰাইট নাও মই থিয় হৈ আছোঁ ডিব্ৰুগড় আৰু ইপাৰে হ'ল ধেমাজি মই এটা ব্ৰিজৰ একদম ষ্টাৰ্টিং পইণ্টত ৰখি আছোঁ মোৰ পিছত দেখা পাইছে আপোনালোকে এইখন ব্ৰিজ বেক চাইডে মোৰ বেক চাইডে ব্ৰিজখনৰ মই ডিব্ৰুগড়ত ৰখি আছোঁ এইটো ষ্টাৰ্টিং পইণ্ট হ'ব কাম চলি আছে এতিয়া মই আপোনাক দেখাই দিছোঁ 4.94 কিলোমিটাৰ এই দলংখন আজি বহুত বছৰ লাগিল এখন কনষ্ট্ৰাকশ্যন হওঁতে আল্টিমেটলি কনষ্ট্ৰাকশ্যনৰ কাম সম্পূৰ্ণ হৈছে আশা কৰোঁ আপোনালোকে এনজয় কৰে ভিডিঅ'টো